नमस्कार स्टुडिओत मैं मयूरी एटा विशेष खबर लै आहिछो लकडाउनर बाबे देखर जनसाधारणर अवस्था तथय बस हय परिसे बहु लुके साकरी हेरुवाइसे आनफाले व्यवसाय सकल बहु लुक्सानर सम्मुखीन हुइसे किन्तु तेने समयते अम्बानीर अभावनीय उत्थान घंटात 90 कोटी टका उपार्जन करिसे अम्बानीर परियाले किन्तु ए समग्र अम्बानी परियालर उत्थान नहय घंटात 90 कोटी लाभ करि আছে মুকেশ আম্বানীয়ে কিন্তু অনিল আম্বানীয়ে পত্নীৰ ফোন বন্ধক থৈ পৰিশোধ কৰিবলগীয়া হৈছে ঋণ কিন্তু আনফালে মুকেশ আম্বানীয়ে লকডাউনৰ সময়তো নিজৰ আয় অবিশ্বাস্যভাৱে বৃদ্ধি কৰিছে करोना संकटर समयतो মুকেশ আম্বানীৰ সম্পত্তি 6,58,400 কোটি টকা রিলায়েন্স ইন্ডাস্ট্রিজ চেয়ারম্যান মুকেশ আম্বানীৰ বাবে জিও করোনার সংকটৰ সময়ত এক আশীর্বাদ হৈ পৰিছে 2,00,000 কোটি টকাৰো অধিক লাভান্বিত হৈছে জিওৰ দ্বাৰা আৰু আনফালে ভাতৃ অনিল আম্বানীৰ এতিয়া 5,281 কোটি টকাৰ ঋণ পৰিশোধ কৰিবলৈ বাকী আছে এখনত বিশ্বৰ ভিতৰত ষষ্ঠ ধনী ব্যক্তি আছিল অনিল আম্বানী কিন্তু এতিয়া অনিল আম্বানীৰ বেংকৰ ধন হৈছে মুঠ 21,00,000 টকা আনফালে মুকেশ আম্বানী বিশ্বৰ 10 ধনী শীৰ্ষ ব্যক্তিৰ ভিতৰত এজন কিন্তু ভাতৃ অনিল আম্বানীৰ আয় শূন্য সাধাৰণভাৱে জীৱন যাপন কৰিছে অনিল আম্বানীয়ে